हेलो एवरीवन भाग्यस फान फूड किचन ले सकुके स्वागत जानाइसु। आज ससपेनत बनाबो पोरा कपकेक्स आपोनालोकले आगबहाइसु। कपकेक्स खाबोले बिराट टेस्टी होय आरो कम समयत रेडी होय जाय। आपोनलोके लरा स्वाली आरो आलोहिको कम समयर भितर बनाय दिबो पारिबो। बेसी टाइम नालागे, केवल आधा घंटा मानहे लागे। कपकेक कारणे 1 कप रेडिमेड कपकेक्स मिक्सचर लैसु। टेबल स्पून चेनी लैसु। मैं आइसिंग सुगार यूज करिसु, नहले गुड़ी करी चेनी यूज करिबो पारे। 1 टीस्पून बेकिंग पाउडर लैसु। 1/2 टीस्पून कोको पाउडर लैसु। इतिया भालदरे मिक्स करी दिसु, जाते मिक्स लाम्स नाथाके। भालदरे धुनिया के कोको पाउडर, बेकिंग पाउडर आरो मिक्सचर तो, केकर मिक्सचर तो भालदरे मिक्स होई जाय। 1 मिनिट मान मिक्स करिबो। ভালদৰে মিক্স কৰা হৈ গৈছে। মোৰ চেনি কিটা গুটা গুটা হৈ আছিলে কাৰণে মই ভালকৈ মিক্স। এতিয়া মই 1/2 কাপ পানী এড কৰিছোঁ। পানী এড কৰাৰ পাছত ভালকৈ মিক্স কৰি দিব। মিক্স কৰা হৈ গৈছে। এয়া কনসিস্টেন্সিটো এনেকুৱা পাতল টাইপত হ'ব লাগিব। বেছি ডাঠো নকৰিব, বেছি পাতলো নকৰিব। কেকৰ মিক্সচাৰটো নিচিনা কৰিব। এতিয়া মই 1/4 কাপ সানফ্লাওয়ার অইল দিছোঁ আৰু ভালদৰে মিক্স কৰিছোঁ, যাতে বেটাৰটোত ভালদৰে মিক্স হৈ যায় অইলখিনি। 1 মিনিট মান ভালদৰে মিক্স কৰিব। মিক্স হৈ গৈছে, কনসিস্টেন্সিটো ভাল হৈছে। এতিয়া মই ভেনিলা এসেন্স দি দিছোঁ, নাইবা আপুনি চকলেট এসেন্সও দিব পাৰে। মোৰ ওচৰত চকলেট এসেন্স নাছিলে কাৰণে মই ভেনিলা এসেন্স ইউজ কৰিছোঁ। ভালদৰে মিক্স কৰিব, বেটাৰটো মিক্স ভালকৈ হ'ব দিব। এয়া মিক্সচাৰ হৈ গৈছে। এতিয়া মই চকলেট চিৰাপ ইউজ কৰিছোঁ, হার্সিস চকলেট সিরাপ। নহলে আপনাদের চকলেট মেল করেও সিরাপ বনায় পেলায় দিব পারে। মই তো রেডিমেডটোই ইউজ করেছো। ভাল করে এটা মই মিক্স করে দিম চকলেটের ফ্লেভারটো আহিবলে কারণে। এয়া মিক্স করা হয়ে গৈছে। এয়া ডার্ক চকলেট, ডার্ক চকলেট মই ভাঙি দিছোঁ। ডার্ক চকলেট মই কিবা শেপ বনাই থৈছিলোঁ, টুকুৰা টুকুৰা টুকুৰ কৰি দিছোঁ। এতিয়া ডার্ক চকলেট দিলে টেষ্টি লাগে খাই। মই হার্ট শেপ এটা বনাই থৈছিলোঁ, হার্ট শেপটোকো মই ভাঙি দিছোঁ। এতিয়া চকলেট বেছি ইউজ কৰা নাই, বেছি চকলেট ইউজ কৰিলেও তিতা তিতা ভাবটো আহিব। ভালদৰে এতিয়া চকলেট আৰু কেকৰ বেটাৰটো ভালকৈ মিক্স কৰি দিব। হয়ে গৈছে অলমোস্ট। এতিয়া মই চিলিকন মোল্ড লৈছোঁ, তাত কাপকেকৰ লাইনার্স দি দিছোঁ। নিদিলেও হয়, জাস্ট মই ট্রাই কৰিছোঁ দি পেলাই। তাৰপাছত মই 2 টেবল স্পুন বেটাৰ দি দিছোঁ। বেছি বেটাৰ নিদিওঁ, বেছি বেটাৰ দিলে ফাটি যাবও পাৰে। অকল 2 টেবল স্পুন বেটাৰ দিছোঁ। গোটেইকেইটা চিলিকন মোল্ডত মই বেটাৰ দি দিছোঁ। এয়া হৈয়ে গৈছে।
এয়া মোল্ড কিটা বেটার দি রেডি হয়ে গৈছে। এতিয়া মই সসপেন এটা গরম কৰিছো। সিলিকন মোল্ড কিটা মোৰ কেক টিনটোত ভৰাই দিছো। মোৰ কেক টিনটো অকণমান ডাঙৰেই, ইমানো সৰু নহয়, 2 পাউণ্ডৰ কেক টিন হয়। এইটো এটা এটাকে মই বনাই থাকিম। মই সসপেন এটা লৈছিলোঁ, সসপেনত মই নিমখ দি থৈছোঁ, নহ'লে আপোনালোকে বালিও দিব পাৰে। মই প্ৰিহিট কৰি থৈছিলোঁ 10 মিনিটছৰ কাৰণে। এতিয়া মই কেক টিনটো ভৰাই দিছোঁ, কেক টিনটো ভালদৰে ভৰাই দিছোঁ। সসপেনটো প্ৰিহিট কৰাৰ কাৰণে এইটো অ'ভেনৰ নিচিনা কাম কৰে। মই প্ৰায় মাইক্ৰ'ৱেভ বা অ'ভেনতে কেক বনাওঁ, কিন্তু মই আজি সসপেনত বনাবলৈ ট্ৰাই কৰিছোঁ। চাওঁচোন কেনেকুৱা হয়। এয়া কেককেইটা বেক হ'বলৈ মই দি দিছোঁ, সসপেনটো কভাৰ কৰি দিছোঁ আৰু ভালদৰে কভাৰ কৰিছোঁ যাতে তাৰ এয়াৰ পাছ নহয়। প্ৰায় 20 মিনিটৰ পাছত মই চেক কৰিছোঁ, কাপকেকছকেইটা ফুলি আহিছে। এয়া কাপকেকছ ৰেডিয়ে হৈ গ'ল, কাপকেকছ হৈ গ'ল। মই ডিমল্ড কৰিলোঁ, ডিমল্ড কৰি ঠাণ্ডা হ'ব দিছোঁ। এতিয়া মই ডিজাইন কৰিছোঁ। এতিয়া মই নোজেল দি ৰোজেট ডিজাইন বনাই দিছোঁ। আপোনালোকে প্লিজ ট্ৰাই কৰি চাব ৰেচিপিটো। কাপকেকছকেইটা খাবলৈ ভালেই পাব আশা কৰিছোঁ। ৰেচিপিটো ভাল লাগিলে, যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল পাইছে, তেন্তে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। পাৰিলে আপোনালোকে ছাবস্ক্ৰাইবো কৰিব, বেল আইকনটো ক্লিক কৰিব নাপাহৰিব। মই নিউ ভিডিঅ'জ আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাব। ধন্যবাদ। আশা কৰোঁ যে ভিডিঅ'টো চাই ভাল পালে।